সুৰুজমুখী ধাৰাবাহিকখনৰ আজি নিশা আহিবলগীয়া এপিছডৰ প্ৰম' মুকলি হৈছে। আজিৰ প্ৰম'টোলৈ আগবঢ়াৰ আগতে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো টিপি দিবলৈ নাপাহৰিব। আজিৰ প্ৰম'ৰ প্ৰথম ভাগতে আমি দেখিবলৈ পাইছোঁ, দেউতাকে কৈ আছিল, ইমান ওপৰলৈ নুৰিব, যিমান উৰিব তলত পৰিলে সিমানে মুখ ঠেকেচা খাব। তাৰপিছতে আমি প্ৰম'ত দেখিবলৈ পাইছোঁ, মানুহজনে কৈ আছিল, মোৰচোন অসুবিধা হ'ব দাদা, মোৰ তাত ইমান টকাও নাই আৰু তইতো জানই আমাৰ খৰচ তহঁততকৈ বহুত বেছি। তাৰপিছতে আমি প্ৰম'ত দেখিবলৈ পাইছোঁ, পৰীয়ে কৈ আছিল, তুমি ইয়ালৈ কিয় আহিছা, মায়ে গম পালে খং কৰিব। তেতিয়া অনুস্মিতাই কৈছিল, নকৰে খং, তেখেতে গমে নাপাব মই কোন। তাৰপিছত আমি দেখিবলৈ পাইছোঁ, পুৱতি ভিতৰৰ পৰা চাই আছিল। সেই বনুবান্ধৱীসকল, আজি নিশা 8 বজাত ৰং টিভিত আহিবলগীয়া সুৰুজমুখী ধাৰাবাহিকখন খুবেই বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে, সেই আপোনালোকে চাবলৈ একেবাৰে নাপাহৰিব। পৰৱৰ্তী আপডেটৰ বাবে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো টিপি দিবলৈ একেবাৰে নাপাহৰিব। আৰু প্লিজ আপোনালোকে মোৰ ভিডিঅ' এটা লাইক কৰি দিব।